আছে যদি মোৰ কপালত লিখা, পাও যদি তোমাক এবাৰ দেখা, মনৰে বেজাৰতে কত দিনে নিশা, কিয়নো হল ভৰ যৌৱনত মোৰ দশা, ঐ কিয়নো হল ভৰ যৌৱনত মোৰ দশা। পৃথিৱীৰ পোহৰ নেদেখা এগৰাকী সপ্ৰতিভ যুৱতী, পাও যদি তোমাক এবাৰ দেখা, মনৰে বেজাৰতে কত তাই আছে আকাশ চুই চোৱাৰ অজস্ৰ হেঁপাহ। নদীত গা ধুবলৈ মোৰ মন আছিলে, সাঁতুৰি যাবলৈ মোৰ মন আছিলে, নদীত গা ধুবলৈ মোৰ মন আছিলে, সাঁতুৰি যাবলৈ মোৰ মন আছিলে, চৰাই মৰে ৰৈ মানুহ মৰে কৈ, মই মৰিম যদি নাপাওঁ তোমাক সঁচাকৈ, তোমাক সঁচাকৈ। অসাধাৰণ এগৰাকী যুৱতীয়ে দৃষ্টিশক্তিৰে ৰামধেনু সাতো ৰং দেখা নাই যদিও কণ্ঠত আছে শব্দসুৰৰ বেণু, যাৰ বাবে সকলোৰে হৈ পৰিছে চৰ্চাৰ কেন্দ্ৰবিন্দু। ফুলে চৰি বুকুৰে লগৰিঅ, কেনকে যাও ঘূৰি গাঁৱৰ মায়া এৰি, কেনকে যাও ঘূৰি গাঁৱৰ মায়া এৰি, বুকুতে অগণি যাইহে, ও ফুলে চৰি বুকুৰে লগৰিঅ। সাধাৰণ লগা অসাধাৰণ প্ৰতিভা সম্পন্ন এগৰাকী যুৱতীৰ নাম কল্পনা কোঁচ, ঘৰ শোণিতপুৰৰ 2 নং শিঙিমাৰীত। নমস্কাৰ, মোৰ নাম শ্ৰী কল্পনা কোঁচ, মোৰ ঘৰ 2 নং শিঙিমাৰীত। কল্পনা কোঁচে ধুনীয়া পৃথিৱীখন মনৰ দৃষ্টিয়ে উপভোগ কৰে যদিও তাইৰ বাবে ৰামধেনুৰ শব্দৰং জন্মৰ পৰাই সপোনৰ সম্পদ, যি মনৰ ভিতৰ দুৰ্বাৰ সপোন লৈ কণ্ঠৰ যাদু আৰু শব্দসুৰৰ সুধাৰে সকলোকে মোহাচ্ছন্ন কৰিবলৈ সক্ষম হৈছে। মাথা শ্ৰী কৃষ্ণ মাথাই মৈৰা পাখি, মুখত বৰখাত মিঠা মিঠা হাঁহি, সোৱা চোৱা শ্ৰী কৃষ্ণ মাথাই মৈৰা পাখি, মুখত বৰখাত মিঠা মিঠা হাঁহি। সংগীত সাধনৰে আকাশ চুই চোৱাৰ দুৰন্ত উৎসাহ আছে কল্পনা কোঁচৰ। দৃষ্টিহীনতাৰ অভিশাপৰ বাবে তাই লিখিবও নাজানে পঢ়িবও নাজানে। তুমি কেনেধৰণে শিকিছা? মই দেখিবা কয় আমাৰ বক্স আছে, বক্সতে শুনি শুনি শিকিছোঁ, মই নিজে শিকিছোঁ গোটেইবিলাক নিজে শুনি শুনি শিকিছোঁ। অঁ তাকে। তুমি পঢ়া শুনা স্কুলত গৈছিলা নে নাই? মই পঢ়া শুনা নাই মোৰ এতিয়া বৰ্তমান, চকুৰে নেদেখোঁ যে। এইটো কেতিয়াৰ পৰা নেদেখা? জন্মৰ পৰাই নেদেখোঁ। কাম বন মই কৰিব নোৱাৰো ছাৰ। যাব মন যায় নে? মোৰ বিদ্যালয়লৈ যাবলৈ মন যায়, অন্ধ বিদ্যালয়ত যাব মন যায়। যাব পৰা নাই এতিয়া? অঁ যাব পৰা নাই এতিয়া। কিহৰ কাৰণে পৰা নাই? কিহৰ কাৰণে পৰা নাই? ঘৰৰ অসুবিধাৰ কাৰণে যাব পৰা নাই। মানে তোমাৰ পঢ়িবলৈ বহুত মন? পঢ়িবলৈ কিন্তু বহুত মন যায়, তালৈ মই লিখা পঢ়া কৰিব নোৱাৰোঁ যে, সেইটো কাৰণে নাই যোৱা। সেইকাৰণে চৰকাৰী বিদ্যালয়ত নোযোৱা? অঁ সেইটো কাৰণে মই চৰকাৰী বিদ্যালয়ত যাব পৰা নাই ছাৰ। বেলেগ গীত শিকা আৰু গোৱাৰ ইচ্ছা আছে নে? আছে। কাৰ গীত? কাৰ গীত মানে যিকোনো, জুবিনৰ গীত শিকিব ইচ্ছা আছে, ভূপেন হাজৰিকাৰ গীত শিকিব ইচ্ছা আছে, বৰ্ণালী কলিতাৰ গীত শিকিব ইচ্ছা আছে, চব গীতেই শিকিব ইচ্ছা আছে ছাৰ। কোনগৰাকী শিল্পীক তুমি বেছি ভাল পোৱা? মই বেছি বৰ্ণালী কলিতাৰ গীত ভাল পাওঁ। দৃষ্টিহীন হোৱা বাবে আজিলৈ গৰকা নাই বিদ্যালয়ৰ চোতাল, তাই ডেগত শুনি শুনি শিকি গৈছে এটাৰ পিছত এটা গীত।
দিখনদি বাঢ়ি কয় গৰা তোমাক কিছুদিন হল মনে দেখা দুখৰ চকু পানী হব গনি জৰা কিয়নো হল ভজবনত মোৰ দশা ঐ কিয়নো হল ভজবনত মোৰ দশা দিখনদি বাঢ়ি কয় গৰা তোমাক কিছুদিন হল মনে দেখা দুখৰ চকু পানী হব গনি জৰা কিয়নো হল কল্পনাৰ আছে জীৱন যুঁজত আগবাঢ়ি যোৱাৰ দুবাৰ হেঁপাহ প্ৰত্যাহ্বান জীৱন সংগ্ৰামৰ তথাপিও হাৰি যোৱা নাই সংগীতৰ লগতে কল্পনাই মনতে পুহি ৰাখিছে অন্ধ বিদ্যালয়ত অধ্যয়ন কৰাৰ আশা কিন্তু আৰ্থিক দৈন্যতায়ো লৈ আহিছে কল্পনাৰ জীৱনলৈ অমানিশা আপোনাৰ অকণমান সহায়ৰ হাত কল্পনাৰ বাবে হ'ব আশীৰ্বাদ যদি আপুনি অকণমান মৰমৰ হাত আগবঢ়াই তেন্তে কল্পনাৰ সপোন দেখা জীৱনৰ বাট হৈ পৰিব লোজালি আঁতৰিব আবেলি আমিও আশা কৰোঁ কল্পনাৰ সপোন আৰু আশাই পাওক বাস্তৱ প্ৰকাশ ফুলে চৰি বুকুৰে লগৰী ও ফুলে চৰি বুকুৰে লগৰী কেনকে যাও ঘূৰি গাঁৱৰ মায়া এৰি কেনকে যাও ঘূৰি গাঁৱৰ মায়া এৰি বুকুতে অগণি যাইহে ও ফুলে চৰি বুকুৰে লগৰী ওৰাঙৰ পৰা গোবিন্দ দাসৰ ৰিপৰ্ট আজিৰ খবৰ।